কমিটির বর্ধিত কার্যনির্বাহ সভা আমার ঐতিহাসিক চৰাইদেউ মৈদাম প্রাঙ্গণের সমীপত আমি আজি অনুষ্ঠিত করল। আর এই সভাতে আমার আলোচনার মাধ্যমে কেবাটাও প্রস্তাব লওয়া হয়, তারে যেটো আইন শৃঙ্খলা সম্পর্কের প্রস্তাব, এই প্রস্তাবত আমি অসমত যে বর্তমান আইন শৃঙ্খলা পরিস্থিতির অবনতি ঘটিছে যোৱা সময়ছোৱাত তাক লৈ যথেষ্ট উদ্বিগ্নতা প্রকাশ করেছো, আর আরক্ষী বিভাগ, গৃহ বিভাগ আর গৃহ বিভাগের দায়িত্ব থাকা মুখ্যমন্ত্রী ডাঙরিয়ার বিফলতা বলে আমি মত পোষণ করেছো। বিধানসভাত সরকারিভাবে কোৱা হৈছে যোৱা সাত মাহত 533টা হত্যাকাণ্ড আর 4692টা চুরিকাণ্ড সংঘটিত হয়েছে, অর্থাৎ প্রতিদিনে প্রায় দুটাক হত্যাকাণ্ড আর 22টাক চুরিকাণ্ড হয়েছে। চিলনী চোরের উৎপাতত গুৱাহাটী মহানগরীর যুবতী মহিলা সকলেও আনকি কম্পমান হয়ে আছে। 25টাক বোমা 15 আগস্টের দিনা সংস্থাপন বলে আলফাই কৈছে, যে সময় মুখ্যমন্ত্রী সদায় কৈ থাকে যে আলফা নিখকটিয়া, আর পরবর্তী সময় তেখেতে এতিয়া কৈছে যে আলফা শক্তিশালী। ঠিক তেনেকৈ আমি দেখিছো যে 16 চনৰ পৰা 28 ফেব্রুয়ারি 2023লৈকে সর্বমুঠ ধর্ষণ কাণ্ডর গোচর রুজু হয়েছে রাজ্যত 12,726টা, অর্থাৎ প্রতি বছরে গড়ে 1818টা। ইয়ারে গুৱাহাটীতো আপনাদের জানে কেনেকুৱা ধরনের বিভিন্ন ধরনের গুৱাহাটীত হত্যাকাণ্ড হয়ে থাকে। গুৱাহাটী মহানগরীত প্রায় 452টা গোচর রুজু হয়েছে, আর নারীজনিত গোচর 2022 চনের জানুয়ারি আর ফেব্রুয়ারি মাহর ভিতরে অপরাধর 3,468টা গোচর রুজু হয়েছে। আর এই গোটেইবিলাক বিষয়টো লৈ সরকারে যেনে ধরনের স্মার্ট পুলিশে কাম করবেন এখানে করা নাই, বিভিন্ন ধরনের এতিয়া কোনোবা মানুষের বিয়া খাবলৈ যোৱাৰ কারণে আরক্ষী বিষয়াক সাসপেন্ড করেছে, কিন্তু বিয়া নাখালেও তার আগতে ড্রয়িং রুমত সোফাত বহি থাকা ফটো ওলাইছে রাজনৈতিক নেতার, সেই ক্ষেত্রত কিন্তু মুখ্যমন্ত্রী বা ডিজিপিয়ে কোনো ধরনের টুইট করা নাই। সেই গতি ঘটনাবিলাক সুতলীকরণ করবলে কেতিয়াবা সিআইডিক দিয়া হয় যে ডাঙর ডাঙর নেতা জড়িত আছে নাকি এইবিলাক কাণ্ডত, নহলে বছর বছর ধরে কেনেকৈ সাধারণ মানুষের পয়সা লুণ্ঠন করে কিবা স্কিমত মানে পুঁজি স্কিম ইত্যাদি হয়ে আছে উজনি নামনি সকলোতে সাধারণ রাইজর, এই কথাবিলাক আমি নাজানো। সেই গতি আমি যেহেতু এই মানে অসমত যে 22টা লোকসভা নির্বাচনের পিছত ধর্ষণের কাণ্ড হয়েছিল সেইখিনি সময় কিন্তু মুখ্যমন্ত্রীয়ে কৈছিলে কংগ্রেসক ভোট দিয়ার কারণে, উজনি অসমত কংগ্রেস জিকার কারণে, ধুবুরীত কংগ্রেস জিকার কারণে এই ঘটনা বৃদ্ধি হয়েছে, যেটে পূর্বর তথ্যর লগত কোনো এটা সমিল মিল নেদেখায়, এ রাজনীতিকরণ করা হয়েছিল। আমি সদায় কোম অপরাধীর কোনো ধর্ম নাই, অপরাধীক অপরাধীর নিচিনাক ধরব লাগে। সেই গতি এনেকা ধরনের একটা প্রস্তাব আমি ললো। দ্বিতীয়তে অর্থনৈতিক প্রস্তাবত আমি কইছো যে 2016 চনত সেই সময় মুখ্যমন্ত্রী সর্বানন্দ সোনোয়াল ডাঙরিয়ার উপস্থিতিত আমার প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈ ডাঙরিয়াক বিধানসভার অধিবেশনত মুখ্যমন্ত্রী বর্তমানের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা সেই সময় বিত্তমন্ত্রী ডাঙরিয়ায় থকা হরকা করেছিল যে মই এতিয়া দরমহা দিব নোৱাৰো, মই ঠিকাদারক বিল দিব নোৱাৰো, কারণ 10,000 কোটি টাকার ধার সেই সরকারখানে লৈ গৈছে, লগাই থৈ গৈছে। তার পরবর্তী সময়ত আমি যেতিয়া এখন শ্বেতপত্র দাবি করলো, এই শ্বেতপত্রত ওলালে 10,000 কোটি টাকার ধার সেই সময় কংগ্রেস সরকারে লগুয়া নাছিল 15 বছর শাসনের পিছত, বরঞ্চ কিছু ধন সঞ্চয় করে গেছিল। কিন্তু আপনাদের জানে এতিয়া প্রতি মাহে মাহে 1,000 কোটি টাকা লৈ থাকে ঋণ, আর এতিয়া অসমৰ 1,50,000তকৈ অধিক কোটি টাকার ঋণ এই সরকারখানে লৈছে, আর এহাতেলোকে কয় আমার অবস্থা ভাল, আমাকে সেইকাৰণে ঋণ দিছে। কিন্তু ঋণগ্রস্ত হলে মানে শ্রীলঙ্কার নিচিনা আমার দেশ হবলে, আর্জেন্টিনার নিচিনা, ব্রাজিলর নিচিনা হবলে বেশি সময় নালাগিব। সেই গতি আমি যে সরকারের দিন ভিক্ষা প্রাণ রক্ষা ব্যবস্থা তার পরিবর্তে সঠিক ঔদ্যোগিক অর্থনৈতিক নীতি দাবি করছো, আর স্থানীয়ভাবে থলুয়াভাবে যাতে উদ্যোগ গড়ব পারি, কর কাতল যেন বৃদ্ধি করেছে এই বৃদ্ধি হ্রাস করব পারি, মীন বন বিভাগ শিক্ষা স্বাস্থ্য সকল শিতানত পুঁজি যেন ধরনের 22,000 কোটি টাকাতক অধিক পুঁজি মোকলাই দিবলে আছে সরকারে, তার যার ফলত আমার যিসকলে কাম করে উপার্জন করে ঠিকাদার সকলের পানীত হাত নচরা অবস্থা হয়েছে, এই গোটেইবিলাকর বিষয়ে আমি আজি প্রস্তাব গ্রহণ করেছো। আর মুখ্যমন্ত্রী মহোদয়ের স্লোগান আছিল 24x7 বিজুলি, আর কৈছিল যে আমার বিজুলি অসমত উৎপাদন বৃদ্ধি করা হব, কিন্তু এতিয়া যোৱা সময়ত দেখা গৈছে বৈদ্যুতিক উৎপাদন অসমত হ্রাস পাইছে, আর অধিক দাম দি বাহিরের পর কিনা হয়েছে, আর স্মার্ট মিটার লগাই জনগণক বিপর্যস্ত করা হয়েছে। যোৱাকালি শাসকীয় পক্ষর এজন জ্যেষ্ঠ
বিধায়কে এই বিষয়ত প্ৰতিবাদ কৰা আপোনালোকৰ মাধ্যমত আমিও দেখা পাইছোঁ আৰু সেই গতিকে আমি ভাবোঁ যে অৰ্থনৈতিকভাৱে অসমখনক সবল কৰিবলৈ হ'লে যিটো শ্লোগান হৈ আছে আমাৰ বজাৰ আমাৰ মানুহ আমাৰ দখল তাৰ পৰিৱৰ্তে স্পষ্টভাৱে অসমত যাতে প্ৰতিখন পথাৰতে এটাতকৈ অধিক উৎপাদন হয় আমাৰ ইয়াত যাতে উদ্যান শস্য পশুধন মৎস্য পালনত অৰ্থনৈতিকভাৱে স্থানীয় ৰাইজ জড়িত হৈ অৰ্থনৈতিক বুনিয়াদ সৃষ্টি হ'ব পাৰে তাৰ বাবে দৃঢ় পদক্ষেপ চৰকাৰে ল'ব লাগে অন্য এটা প্ৰস্তাৱ হ'ল আমাৰ সাংগঠনিক প্ৰস্তাৱ এই সাংগঠনিক প্ৰস্তাৱত আমি উজনি অসমৰ ঐতিহ্যমণ্ডিত চৰাইদেউত আজি ভূপেন হাজৰিকা ডাঙৰীয়াৰ জন্মদিৱসৰ দিনাই আমাৰ যি এই অসম প্ৰদেশ কংগ্ৰেছৰ বৰ্ধিত কাৰ্যনিৰ্বাহক ইয়াত অনুষ্ঠিত কৰা হ'ল আৰু ইয়াত কেন্দ্ৰীয় নেতৃত্ব জিতেন্দ্ৰ সিং ডাঙৰীয়া আমাৰ জিতেন্দ্ৰ বাঘেল ডাঙৰীয়া পথিৰাজ ছাঠে ডাঙৰীয়াকে আদি কৰি আমাৰ প্ৰায় আমাৰ 450 আমন্ত্ৰিত আছিল তাৰ ভিতৰত আমি 380 অধিকজনে ইয়াত উপস্থিতি দেখায় তেখেতসকলে যে দলৰ বাবে কাম কৰিবলৈ দায়বদ্ধ সংকল্পবদ্ধ এই কথাখিনি আজি প্ৰমাণ কৰাৰ বাবে আমি সকলোকে ধন্যবাদ জনাইছোঁ আৰু শিৱসাগৰ জিলাৰ চৰাইদেউ জিলাৰ যৌথ উদ্যোগত এই অনুষ্ঠান সফলভাৱে কৰাৰ বাবে দুয়োখন জিলাৰ কংগ্ৰেছ কমিটি কংগ্ৰেছৰ বিষয়ববীয়াসকলক আমি আন্তৰিক কৃতজ্ঞতা জনাইছোঁ আৰু নগাঁও লোকসভা সমষ্টিত জয় লাভ কৰা প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াৰ লগতে সাংসদ গৌৰৱ গগৈ ডাঙৰীয়াই অভিলেখ সংখ্যক ভোটত ধুবুৰীত জয়লাভ কৰা ৰকিবুল হুছেইন ডাঙৰীয়াক আজি অভিনন্দন জ্ঞাপন কৰা হয় আৰু বিগত 9 ধৰি বিভিন্ন চলনামূলক কথাৰে যে বিজেপি দলে শাসন কৰি আহিছে ৰাইজে উপলব্ধি কৰাৰ বাবে সমগ্ৰ অসমতে আমাৰ ভূত বৃদ্ধি হৈছে এই কথা আজি আমাৰ সভাত আলোচনা হয় আৰু বৰ্তমান চৰকাৰখনে যেনেধৰণেৰে ভাতৃঘাতী সংঘাত লগাবলৈ চেষ্টা কৰিছে জ্বলন্ত সমস্যাসমূহ সমাধান কৰাৰ পৰিৱৰ্তে তেখেতসকলে আফলা ৰাজনীতি কৰি যেনেধৰণে বৰ্তমান শাসনত তেওঁলোকে থাকিবলৈ আমাৰ ঐতিহ্যমণ্ডিত সমন্বয় ঐক্য ঐতিহ্যৰ এক অসমৰ বাৰ্তা তেওঁলোকে যি ধ্বংস কৰিব বিচাৰিছে ইয়াৰ বিপৰীতে আমি ঐক্য আৰু সমন্বয় বাৰ্তা প্ৰতি স্তৰলৈ প্ৰতি অঞ্চললৈ লৈ যাবলৈ প্ৰদেশ কংগ্ৰেছে আগন্তুক সময়ত কাৰ্যসূচী ল'ব এই কথা আজি আমাৰ ইয়াত সভাত গৃহীত হয় আৰু মুখ্যমন্ত্ৰীয়ে নিজৰ পৰিয়ালৰ সা সম্পত্তি বৃদ্ধি আৰু সুৰক্ষিত কৰাৰ স্বাৰ্থত মূল সমস্যাসমূহৰ পৰা ৰাইজৰ দৃষ্টি আঁতৰাই হিন্দু মুছলমানৰ ৰাজনীতি কৰিব বিচাৰিছে মুখ্যমন্ত্ৰীয়ে এনে নীতি সভাই ভৰ্ৎসনা কৰে কংগ্ৰেছ দলৰ প্ৰতিজন কৰ্মীয়ে দুৰ্নীতিগ্ৰস্ত মুখ্যমন্ত্ৰীৰ আচল স্বৰূপ ৰাইজৰ আগত দেখুৱাই দিবলৈ ব্লক আৰু মণ্ডল পৰ্যায়ত সভা অনুষ্ঠিত কৰি ৰাইজক এই বিষয়ে সচেতন কৰিব এই প্ৰস্তাৱ লোৱা হয় আৰু 2026 যাতে এখন ৰাইজৰ চৰকাৰ গঠন হ'ব পাৰে জনগণৰ চৰকাৰ গঠন কৰাৰ স্বাৰ্থত প্ৰতি মণ্ডল ব্লক পৰ্যায়ত জনজাগৰণ আগন্তুক সময়ত সৃষ্টি কৰা হ'ব এই কথা আজি উল্লেখ কৰা হয় আৰু অসমৰ শ্ৰমিক চাহ শ্ৰমিক অনুসূচিত জাতি জনজাতি বিভিন্ন জনগোষ্ঠীয় দুখীয়াৰ লোকসকলক 24 বিজুলীৰ দিম বুলি কৈ এতিয়া স্মাৰ্ট মিটাৰৰ যোগেদি যেনেধৰণে তেওঁলোকে বহুত মানুহৰ ঘৰৰ পৰা এতিয়া ইলেক্ট্ৰিচিটি বঞ্চিত হৈছে ছাত্ৰ ছাত্ৰীসকলৰ অসুবিধা হৈছে এইবিলাকৰ বিকল্প কেনেকৈ কৰিব পৰা যায় তাৰ বাবে জনসচেতনতা আৰু বিজুলীৰ প্ৰতিজন আমাৰ কংগ্ৰেছ কৰ্মী আগন্তুক সময়ত দল আৰু সংগঠন শক্তিশালী কৰি কংগ্ৰেছৰ যাতে এটা বিৰোধী বিজেপি বিৰোধী চৰকাৰ আমি গঠন কৰিব পাৰোঁ তাৰ বাবে কাম কৰিবলৈ সংকল্প আজি লোৱা হয় আৰু জাতি জনজাতি ইয়াৰ উপৰিও জাতি জনজাতিৰ সামগ্ৰিক উন্নয়নৰ বাবে বিভিন্ন কংগ্ৰেছ চৰকাৰৰ সময়ত 30 উন্নয়ন পৰিষদ গঠন কৰি পুঁজি আবণ্টন দিয়া হৈছিল কিন্তু বৰ্তমান সময়ত আপোনালোকে লক্ষ্য কৰিব একমাত্ৰ নিৰ্বাচনৰ প্ৰতিটো নিৰ্বাচনৰ 1 পূৰ্বে পুঁজি মুকলি কৰা হয় আৰু এই পুঁজিৰ ক্ষেত্ৰত দুৰ্নীতি কৰা হয় এই গতিকে এই পুঁজি আৰু দুৰ্নীতি যাৰ ফলত বিভিন্ন হৰণীয়া কছাৰী উন্নয়ন পৰিষদ মৰাণ উন্নয়ন পৰিষদ মটক উন্নয়ন পৰিষদ গোৰ্খা উন্নয়ন পৰিষদ চুতীয়া উন্নয়ন পৰিষদ আদিবাসী উন্নয়ন পৰিষদ নাথযোগী উন্নয়ন পৰিষদ কোচ ৰাজবংশী উন্নয়ন পৰিষদ বিষ্ণুপ্ৰিয়া মণিপুৰী উন্নয়ন পৰিষদ টাই আহোম উন্নয়ন পৰিষদ মেচ কছাৰী উন্নয়ন পৰিষদ মণিপুৰী উন্নয়ন পৰিষদ সিংফু উন্নয়ন পৰিষদ আমৃকাৰ্বি উন্নয়ন পৰিষদ আজি গঠন কৰা হ'ল যদিও যি সময়ত কংগ্ৰেছ চৰকাৰে এই সকলোবিলাক গঠন কৰি সকলো জাতি জনগোষ্ঠীয়ে যাতে আগুৱাই আহিব পাৰে তাৰ বাবে এটা ব্যৱস্থা কৰিছিল কিন্তু পুঁজি আবণ্টন অস্বাভাৱিকভাৱে বন্ধ কৰি আৰু নিৰ্বাচনৰ সময়ত এই পুঁজি আবণ্টন দি চৰকাৰে যি ৰাজনীতি কৰি আছে তাৰ বাবে গৰিহণা দিয়া হয় আৰু আমাৰ সাংবিধানিক অধিকাৰৰ বাবে যি OBC MOBC আৰু SC ST সকলে বিভিন্ন সময়ত কাৰ্যসূচী হাতত লৈ আছে
জনগণৰ স্বার্থত এনেকুৱা ধৰণৰ বিভিন্ন জাতি জনগোষ্ঠীৰ কাৰ্যসূচীসমূহক আমাৰ দলে সমৰ্থন আগবঢ়াব এই প্ৰস্তাৱ আজি লোৱা হয় আৰু ঠিক তেনেকৈ ষষ্ঠ অনুসূচী অনুষ্ঠিত থকা জনজাতীয় লোকসকলৰ প্ৰতিটো বিভাগৰে যাতে সাংবিধানিক অধিকাৰ পোৱা হয় তাৰ বাবে আমাৰ দলে আগন্তুক সময়ত আৰু ৰাইজৰ লগত একেলগে হাতত হাত মিলাই বিভিন্ন ধৰণৰ কাৰ্যসূচী গ্ৰহণ কৰিব চাহ শ্ৰমিকসকলৰ সমস্যাৰ কথা বিস্তৃতভাৱে পৰ্যালোচনা কৰি স্বাস্থ্য ভূমিপত্তন ল'ৰা ছোৱালী শিক্ষা নিয়োগ আদি সমস্যাৰ সমাধানৰ বাবে নতুন টি নীতি অসমৰ চাহ এটা উদ্যোগ বুলি ক'লে আমি ক্ষুদ্ৰ চাহ খেতিয়ক কোম্পানী আৰু শ্ৰমিক আৰু লগতে যিবিলাক বটলি ফেক্টৰী বুলি কয় এই গোটেইখিনিকে সামৰি লোৱা হয় সেই গতিকে এই প্ৰতিটো যিটো ষ্টেক হোল্ডাৰ বুলি কোৱা হয় তেওঁলোক অংশীদাৰৰে সমস্যা আছে এই সকলোখিনি সমস্যা নাইকিয়া কৰিবলৈ আমি লক্ষ্য কৰিছোঁ অসমৰ চাহ উদ্যোগৰ সংকট বুলি কৈ থকা স্বত্তেও ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে যোৱা সময়ছোৱাত কোনো এখন চাহ উদ্যোগক লৈ যি চাহ উদ্যোগে ভাৰতৰ অৰ্থনীতি সবল কৰে কিজানি আমাৰ দেশৰ 70% চাহ অসমৰ পৰাই যায় সেই উদ্যোগটো কেনেকৈ জীৱিত কৰিব পাৰি তাৰ বাবে কোনো আলোচনা কৰা নাই আমাৰ চৰকাৰে সেই গতিকে আমাৰ দলে আগন্তুক সময়ত ৰাইজৰ বাবে এটা নতুন চাহ নীতি য'ত সকলোকে সামৰি লোৱা হ'ব এনে কৰাৰ আজি পোষকতা কৰে ঠিক তেনেকৈ গ্ৰামাঞ্চলৰ উজনি অসমৰ গ্ৰাম্য অৰ্থনীতি ভেটি যি চাহ খেতিয়কসকলে যি পৰিশ্ৰম কৰি আছে তাৰ মূল্যায়নৰ বাবে বজাৰ সৃষ্টি চাহিদাৰ যোগানৰ সমতা ৰক্ষাৰ বাবে বিশেষজ্ঞ সমিতি গঠন কৰি যেনেধৰণে মিনিমাম ছাপৰ্ট প্ৰাইচ থাকে চাহৰ মিনিমাম ছাপৰ্ট প্ৰাইচ অন্যান্য খাদ্যদ্ৰব্যৰো মিনিমাম ছাপৰ্ট প্ৰাইচৰ দিশত যাতে আগবাঢ়িব পাৰি তাৰ বাবে জনগণক সংঘবদ্ধভাৱে এক জনমত সৃষ্টি কৰাৰ বাবে কংগ্ৰেছ দলে কাম কৰিব আৰু এই এনেধৰণে আমি এটা প্ৰস্তাৱ লৈছোঁ গতিকে এই প্ৰস্তাৱখিনি আপোনালোকক আমি শ্বেয়াৰ কৰিম আমি আশা কৰোঁ আপোনালোকে সকলোৱে অনুগ্ৰহ কৰি এইখিনি প্ৰকাশ কৰিব যাতে অসমৰ জনগণে আজি অনুভৱ কৰিব পাৰে কংগ্ৰেছ দলে পূৰ্বৰ দৰে ৰাইজৰ স্বাৰ্থত কাম কৰিবলৈ আজি এই ঐতিহাসিক চৰাইদেউ মৈদামৰ থলীৰ পৰা য'ত 600 বছৰ আহোমসকলে ৰাজত্ব কৰি এখন অসম গঢ়িছিল যিখন অসমত সকলোৰে বাবে স্থান আছিল তেনে এটা আগন্তুক সময়ত যাতে কাম কৰিব পাৰি তাৰ বাবে আমাৰ দলে সংকল্প লৈছে মই চাওক এই নাই এই বিষয়তো আমাৰ লোকসভাত তেখেতসকলে বিল পাছ কৰিছিলে সেই বিলখন চৰকাৰী বিল আছিলে যদি ছয় জনগোষ্ঠীক জনজাতিকৰণ কৰিব নোৱাৰি তেতিয়াহ'লে তেখেতসকলে কি পশু চিকিৎসকৰ হতুৱে আমাক জনজাতিকৰণ কৰিবলৈ বিলখন তৈয়াৰ কৰিছিল নেকি ভাৰত চৰকাৰৰ আইন বিভাগ আছে ল ডিপাৰ্টমেণ্ট আছে লিগেল ডিপাৰ্টমেণ্ট আছে অসম চৰকাৰৰ পৰা প্ৰস্তাৱ পঠাইছে লিগেল ডিপাৰ্টমেণ্ট জুডিচিয়েল ডিপাৰ্টমেণ্ট ট্ৰাইবেল ৰিচাৰ্চ অথৰিটি এই সকলোবিলাকৰ যোৱা সময়ছোৱাত কংগ্ৰেছ চৰকাৰ খুব সম্ভৱ হিতেশ্বৰ শইকীয়া থকা দিনৰ পৰাই এই প্ৰস্তাৱ দিল্লীলৈ গৈ আছে অসম বিধানসভাত বিভিন্ন দলক প্ৰতিনিধিত্ব কৰা প্ৰতিনিধি আছে সৰ্বদলীয় দল নেতাসকলে গৈ অধ্যক্ষৰ উপস্থিতিত দিল্লীত নেতাসকলক সাক্ষাৎ কৰে আমাৰ অসমৰ যেতিয়া শেহতীয়াকৈ তৰুণ গগৈ ছাৰৰ দিনত যদিহে প্ৰস্তাৱ গ্ৰহণ কৰা হৈছিল সেই প্ৰস্তাৱৰ অংশীদাৰ আছিল কেবিনেট ৰেছপনচিবিলিটি হিচাপে বৰ্তমানৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া সেই গতিকে এইখিনি সময়ত যদি কিবা ভুল হৈছিল তেখেতে কেনেকৈ তেখেতে নিজে এজন আইনজ্ঞ তেখেতসকলে কেনেকৈ এইখিনি কথা পাছ কৰি দিলে এই কথা মই নাজানো ইয়াক মই ৰাজনৈতিকভাৱে কংগ্ৰেছক অপযোগ আনিবলৈ যেনেকৈ আমি জানো যে শ্যামন্তক মণি শ্ৰীকৃষ্ণই হৰণ কৰিছিলে বুলি শ্ৰীকৃষ্ণৰ ওপৰত অপযোগ দিয়া হৈছিল ঠিক তেনেকৈ আমাৰ কংগ্ৰেছ দলে ৰাইজৰ কাৰণে কাম কৰা স্বত্তেও একমাত্ৰ তেওঁলোকৰ মুখৰ চাতুৰিৰে এনেকৈ কংগ্ৰেছ দলক অপযোগ আনিবলৈ যত্ন কৰিছে অপবাদ দিছে আৰু মই বিধানসভাৰ বিৰোধী দলৰ দলপতি হিচাপে আপোনালোকৰ আগত মুখ্যমন্ত্ৰী মহোদয়ক স্পষ্টকৈ ক'ব বিচাৰোঁ আমি পূৰ্বেও দাবী কৰি আছিলোঁ অসম বিধানসভাৰ বিশেষ অধিৱেশন পাতক আৰু তেখেতসকলে যেনেকৈ বিচাৰিছে তেনেধৰণে জনজাতিকৰণৰ বাবে প্ৰস্তাৱ পঠাওক আৰু এই প্ৰস্তাৱত মোৰ আমি হুইপ দিম কোনো এজন বিধায়কেই ইয়াৰ ব্যতিৰেকে নক'ব সকলো উপস্থিত থাকিম আৰু অসমৰ ছয় জনগোষ্ঠীৰ উন্নয়নৰ স্বাৰ্থত যিটো কোনো ৰাজনৈতিকভাৱে নহয় ভাৰত স্বাধীন হোৱাৰ আগৰ পৰাই আহোম আৰু অন্যান্য কেতবোৰ জনগোষ্ঠীয়ে বিশেষ সুবিধা পাবলৈ জনজাতিকৰণ অথবা আনকি সংখ্যালঘু ষ্টেটাছো বোধ কৰোঁ মই যদি ভুল কৰা নাই বিচাৰিছিল সেই গতিকে আমাক এই যিসকলে জনজাতিসকলে এই দাবী কৰি আছে আজি যোৱাকালি বোধ কৰোঁ দিল্লীত ধৰ্ণা হৈ আছিল সেই গতিকে মুখ্যমন্ত্ৰী মহোদয়ে তৎপৰ হওক আৰু আমি সকলোৱে তেখেতক সহযোগ কৰিম এয়া কংগ্ৰেছ দলৰ হৈ মই প্ৰতিশ্ৰুতি দিছোঁ মুখ্যমন্ত্ৰী মহোদয়ে
হততে প্রেসত বিভিন্ন সময় বক্তব্য রাখে আনকি শেহতিয়াকৈ মই দেখিছোঁ তেখেতে রাতে 11 বজাত ফেসবুক লাইভত আহে কেতিয়াবা সাংবাদিক সকলৰ লগত ভাল ধৰণে কথা পাতে কেতিয়াবা অকণমান বেয়াকৈও পাতে মই আপোনালোকক অনুৰোধ কৰিম বা তেখেতক আপোনালোকৰ যোগেদি আহ্বান জনাম তেখেতে যেতিয়াই ফেসবুক লাইভ কৰে তেখেতে অসম বিধানসভাত এই বিষয়টো লৈ আমি কংগ্ৰেছ দলে যেতিয়া বিভিন্ন ধৰণৰ প্ৰশ্ন উঠাইছিলোঁ তেতিয়া তেখেতে কৈছিল আমি বিপ্লৱ শৰ্মা কমিটিতকৈ বেছি কাম কৰি আছোঁ আপোনালোকে গম পাব তেখেতে সদনত ইতিমধ্যে কাম কৰিলোঁ বুলি কোৱাৰ পিছত উজনি অসমলৈ আহি এতিয়া আমি 57টাৰ কাৰণে কাম কৰিম বুলি কেবিনেট সিদ্ধান্ত লোৱা হৈছে বুলি কৈছে সেই গতিকে মুখ্যমন্ত্ৰীয়ে স্থিতি স্পষ্ট কৰিব লাগে যে তেখেতসকলে কাম কৰিলে নে কাম কৰিব প্ৰথম কথা দ্বিতীয় কথা এই গোটেই অসম চুক্তিখনৰ ৰূপায়ণৰ দায়িত্বত আছে ভাৰত চৰকাৰৰ গৃহ মন্ত্ৰণালয় গৃহ মন্ত্ৰণালয়ে 2019 চনত যেতিয়া বিপ্লৱ শৰ্মা কমিটি ৰাজ্যসভাত ঘোষণা কৰিছিল তেতিয়া কৈছিল যে ৰাজীৱ গান্ধী ডাঙৰীয়া সাহস নহ'ল আমি দাড়ি কমা সলনি নকৰাকৈ অসম চুক্তি ৰূপায়ণ কৰিম বিশেষ আৰু অন্য কথালৈ যোৱাৰ আগতে মুখ্যমন্ত্ৰী মহোদয়ে স্পষ্ট কৰিব লাগে যে আমাৰ যি নাগৰিকত্ব সংশোধনী আইন 2019 আনিলে এইখন দাড়ি কমা বদল বদল নকৰাকৈ 2014 চনলৈকে অহা এছাম বিদেশী নাগৰিকক নাগৰিকত্ব দি তেখেতে কেনেকৈ 6নং দফা ৰূপায়ণ কৰি আছে বুলি ক'ব পাৰে এই প্ৰশ্নটোৰ উত্তৰ অসমৰ জনগণক তেখেতে দিয়ক অসমৰ সচেতন ৰাইজক দিয়ক আৰু আমাক দিয়ক এটি নিশ্চিতভাৱে অসম চুক্তি কংগ্ৰেছৰ এটা অসমবাসীৰ প্ৰতি উপহাৰ নিজৰ এখন চৰকাৰ থকাৰ পিছতো এই চৰকাৰখনক সময়ৰ পূৰ্বে ভংগ কৰি অসমত নিৰ্বাচন অনুষ্ঠিত কৰি এটা আঞ্চলিক দল যি দলটোৱে আন্দোলন কৰিছিল যি দলটোৰ যোগেৰে ৰাহুল গান্ধী ৰাজীৱ গান্ধী ডাঙৰীয়াই ভাবিছিল যে অসমৰ ৰাইজৰ চৰকাৰে ৰাইজৰ হকে অধিক কাম কৰিব তেখেতসকলৰ বিশ্বাসযোগ্যতা বৃদ্ধি হ'ব সেই গতিকে সেই চৰকাৰখনৰ পৰৱৰ্তী সময়ত কিন্তু তেওঁলোকে কাম নকৰাৰ বাবে পুনৰ কংগ্ৰেছ চৰকাৰ অসম চুক্তিৰ পিছত 20 বছৰলৈ আহিছিল আপোনালোকে জানে আৰু অসম চুক্তি ৰূপায়ণ সেইখিনি সময়ত কংগ্ৰেছ চৰকাৰে কৰিছিল এই কথা নিশ্চয় পাহৰিলে নহ'ব যে 10 বছৰ কেন্দ্ৰত অসম ভাৰতীয় জাতীয় কংগ্ৰেছৰ চৰকাৰ আছিল ডক্টৰ মনমোহন সিঙৰ নেতৃত্বত আৰু সেইখিনি সময়তে তেখেতে প্ৰধানমন্ত্ৰী হোৱাৰ খুব কম সময়ৰ ভিতৰত 1 বছৰৰ ভিতৰতে ত্ৰিপাক্ষিক বৈঠক 5/5/2005 চন উত্তৰ কৰি পেলাই অসম চুক্তি ৰূপায়ণৰ বাবে কি কি কৰিব লাগে সদৌ অসম ছাত্ৰ সন্থাৰ অন্যসকলৰ পৰামৰ্শ লৈছিল আৰু সেই অনুসৰিয়েই NRCকে আদি কৰি বিভিন্ন কাম কৰা হৈছিল আৰু এতিয়া কিন্তু NRCখন মুকলি কৰি দিয়া নাই ভাৰত চৰকাৰে RGIয়ে যিটো গৃহ মন্ত্ৰণালয়ৰ অধীনৰ এটা দপ্তৰ আৰু এতিয়া কৈছে আধাৰ কাৰ্ড ল'বলৈ হ'লে NRCৰ নাম থাকিব লাগিব কিন্তু NRCখন ওলমাই তেওঁলোকে কেনেকৈ এছাম ভাৰতীয়ক পুনৰ হাৰাশাস্তি কৰিব বিচাৰিছে এই কথাও মুখ্যমন্ত্ৰীক মই স্থিতি স্পষ্ট কৰিবলৈ দাবী জনাইছোঁ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত